নমস্কাৰ প্ৰিয় দৰ্শক, উপস্থিত আছোঁ ঢেকীয়াখোৱা বৰনামঘৰ আৰু বৰনামঘৰৰ পৰিৱেশসমূহ আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। আহক, পোনপ্ৰথমে আপোনালোকলৈ আগবঢ়াইছোঁ ঢেকীয়াখোৱা বৰনামঘৰৰ এতিয়া নতুন ৰূপত এখন সুন্দৰ ৰূপত এভাগী গীত নিৰ্মাণ কৰিছে। আহক আপোনালোকক পোনপ্ৰথমে দেখাই দিওঁ। হেৰাম আহি পাইলো যে ন বৈকুণ্ঠ পুৰী, ল'বলৈ আহিলো চৰণ ধূলি, অধমৰ সত দুখ মিব হবেও মাতিছো দয়া মই হৰি বৈকুণ্ঠ পুৰী, ল'বলৈ আহিলো চৰণ ধূলি, অধমৰ সত দুখ মিব হবেও মাতিছো দয়া মই হৰি বুলি, তাপ লাগি পলাই পা পদ দিশ ভাগি, ৰাম ৰাম হেৰা পাই লবুলি ভয়ত ভিৰিল বৰে, আহি পাইলো যে বৈকুণ্ঠ পুৰী, ল'বলৈ আহিলো চৰণ ধূলি, অধমৰ সত দুখ মিব হবেও মাতিছো দয়া মই হৰি বুলি, ও মাতিছো দয়া মই হৰি বুলি, সপুরি
মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱীৰ 1450 শকত ৰোৱা বট্ট বিষৰ জোপা ঢেকীয়াখোৱা নামঘৰ এতিয়াও জিলিকাই তুলিছে। ইতিমধ্যে আপোনালোকে গম পাইছে ঢেকীয়াখোৱাৰ বৰনামঘৰ খুব সুন্দৰ ৰূপত সজাই তুলিছে আৰু আপোনালোকে ৰাতি পৰিৱেশসমূহ পুনৰবাৰ আহি চাব পাৰে। খুব সুন্দৰ ৰূপত সুন্দৰ লাগে ৰাতি পৰিৱেশটো। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব। আগন্তুক দিনত অসমীয়া কৃষ্টিৰ সংস্কৃতিৰ সকলো ধৰণৰ ভিডিঅ' আমাৰ চেনেলত উপলব্ধ থাকিব।